আজি আপোনালোকক বঙাইগাঁওত উপস্থিত নাকাটি হিললৈ লৈ আহিছোঁ। নাকাটি হিল টপলৈকে আমি আজি পৰ্বতাৰোহণ কৰিম। আপোনালোক লাগি থাকক, চাই থাকক। গাইজ, আমি এতিয়া নাকাটি হিলছলৈ ৰাওনা কৰি আছোঁ। মাজতে ব্ৰেক লৈছোঁ অলপ সময়ৰ কাৰণে। লগতে আমাৰ লগত বিশেষজ্ঞ আছে, আমাৰ গাইড কাম ছাৰ। কওক আপুনি কিবা। এইটো এৰেঞ্জমেণ্ট আমি আগতে কৈছোঁ, আমাৰ হেমন্ত ছাৰ অৰ্গেনাইজ কৰিছে। আৰু ফাৰ্ষ্ট টাইম হয়, আমি খুব ভাল লাগিছে। কাৰণ আউট অফ আৱাৰ ৱৰ্ক we should have little time yes. to enjoy the trekking, seeing the nature, beautiful nature, and relieve our stress, which is very important. And we are living now with the time. Thank you so much. আমার হেমন্ত স্যার আছে, তেও ব্যস্ত হয়ে আছে অল্প। হ্যালো।